পহিলা বহাগৰ দিনাই গুৱাহাটীত দুটাকৈ চাঞ্চল্যকৰ ঘটনা। মালিগাঁৱত বিহুতলীৰ সমীপতে হানিখুচি এজনক হত্যা। বেলতলাত ৰহস্যজনক অৱস্থাত গেটত ওলমি ৰল এজনৰ মৃতদেহ। বিহুৰ নিশা মাতাল যুৱকৰ তাণ্ডৱ চলিল গুৱাহাটীত। গুৱাহাটীৰ মালিগাঁৱৰ ৰেলৱে ষ্টেডিয়ামৰ বিহুতলীত নিশা চলি আছিল ভৃগু কাশ্যপৰ সংগীতানুষ্ঠান। তেনেতেই কাজিয়াত লিপ্ত হৈছিল এদল যুৱক। তাৰ পাছতেই আৰক্ষীয়ে বিহুতলীৰ পৰা আঁতৰাই পঠিয়াইছিল যুৱকৰ দলটোক। কিন্তু বিহুতলীৰ বাহিৰত পুনৰ কাজিয়াত লিপ্ত হৈছিল সুৰামত্ত যুৱকৰ দল। উদণ্ড যুৱকৰ দলটোৰ ওপৰচুপৰি আক্ৰমণত বিহুতলীতেই ধৰাশায়ী হৈছিল ৰোহিত গামীৰ। তাৰ পাছতেই ৰোহিতক লৈ অনা হৈছিল জি এম চি এইচলৈ। কিন্তু চিকিৎসকে মৃত ঘোষণা কৰে ৰোহিতক। ইতিমধ্যে এই চুৰিকাঘাতত জড়িত থকাৰ সন্দেহত আৰক্ষীয়ে আটক কৰে আদিগিৰিৰ যুৱক ৰাহুল বৈশ্যক। ৰাহুল বৈশ্যৰ লগত আছে আৰু কেইবাজনো যুৱক যি এতিয়াও পলাতক। ৰাতিয়ে অলপ কাজিয়া হৈছিলে, কাজিয়া হওঁতে আমাৰ পেট্ৰলিং পাৰ্টি আছিলে বা চি আৰ পি এফ আছিলেও, তো কাজিয়া কৰি থকা পাৰ্টিবিলাক খেদি দিয়াৰ পিছত অন্য এটা জেগাত গৈ পেলাই তাহাঁতি দুয়োটা পাৰ্টিৰ মাজত আৰু কাজিয়া হৈছিলে। তাৰপিছত তেনেকৈ দুজনমান মানুহ ইঞ্জিয়ৰ হ'ল। ইঞ্জিয়ৰ হৈ পেলাই দুয়োটা পাৰ্টিকে জি এম চিলৈ লৈ যোৱা গ'ল। তাতে এজন মানুহ ৰোহিত কুমাৰ গামী বুলি তেওঁৰ মৃত্যু হৈছে, আৰু এজন সীমান্ত তালুকদাৰ বুলি তেওঁ ইঞ্জিয়ৰ্ড, মানে চুৰিৰে আঘাত কৰা বুলি আমি এতিয়া ইতিমধ্যে গম পাইছোঁ। বিহুৰ নিশাৰ দ্বিতীয়টো চাঞ্চল্যকৰ ঘটনাৰ স্থান বেলতলাৰ সৌৰভনগৰ। সৌৰভনগৰৰ হাউচ নম্বৰ 25ৰ গেটত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হয় ত্ৰিপুৰাৰ সুবল দেৱবৰ্মা নামৰ লোকজনৰ মৃতদেহ। চিকিৎসাৰ বাবে গুৱাহাটীলৈ আহিছিল সুবল দেৱবৰ্মা। কিন্তু কি কাৰণত সুবল দেৱবৰ্মা এইটো বাসগৃহৰ গেটত ওলমি ৰল, সেয়াহে ৰহস্যৰ বিষয়। এয়া হত্যা নে আত্মহত্যা, এতিয়াও ফাদিল হোৱা নাই ৰহস্য। আমাৰ মায়ে গেটখন খুলিব যাব খুজিলে, যাওঁতে সেই মৰ্ণিং ৱাক কৰিবৰ মানুহকেইগৰাকী আহিছিল, কৈছে বাইদেউ নাহিব নাহিব, মানে এটা মানুহ ওলমাই থৈ দিছে। পুলিচক ফোন কৰোঁতে পুলিচ আহিল, ৰিকভাৰী কৰিলে। এইটোতো এক্সিডেণ্ট হ'ব বুলি কয়, মানে ল'ৰাকেইটাই বা অন্য মানুহেও ভাবে কি গেট পাৰ হ'ব খুজিছিল মানুহজনে। আমাৰ তলা মৰা থাকে গেটখন, পাৰ হ'ব খোজতে এই যে লাঠি চাঠি আছে তাতে কিবা কোনো কাপোৰ চাপোৰ লাগি ই হ'ব পাৰে বুলি ভাবে আৰু। কিবা ৰছী এডালো আছিল, অঁ ৰছী মানে কাপোৰৰ ৰছী নেকি। পহিলা বহাগৰ নিশাই দুটাকৈ চাঞ্চল্যকৰ ঘটনাই কপাই গ'ল গুৱাহাটী মহানগৰী। বিহুতলীত যদি উদণ্ড যুৱকৰ অতপালি, তেন্তে বেলতলাত ৰহস্যজনকভাৱে উদ্ধাৰ মৃতদেহ। ব্যুৰো ৰিপোৰ্ট, নিউজ লাইভ।